অহা 25 তারিখে আমার দেশের গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া বরদুয়ালৈকে আহিব। আমার আটাইরে সকলোরে অসমিয়ার সর্বোচ্চ তীর্থনগরী তীর্থস্থান বরদুয়ালৈকে আহিব। আমি সকলোৱে জানো যে আমি বরদুয়াত 150 কোটিতকৈ অধিক টকাৰে এটা সাংস্কৃতিক প্রকল্প স্থাপন কৰিছো। কেইদিনমানৰ আগতে আমাৰ দেশৰ গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ায় গুৱাহাটীৰ পৰা এই আধাৰশিলা স্থাপন কৰিছিল ভার্চুয়েলি। তেখেতে নিজে ইচ্ছা কৰিছে যে তেখেতে আমাৰ এই পবিত্র ভূমিলৈকে সৌশৰীৰে আহিব, আহি আমাৰ এই বৰনামঘৰত আশীর্বাদ লব আৰু এই সাংস্কৃতিক প্রকল্পৰ কাম নিজ হাতৰে আৰম্ভ কৰিব। তাৰ কাৰণে আমি আজি আহিছো। আমি থান কর্তৃপক্ষৰ লগত, থান পৰিচালনা সমিতিৰ লগত কথা পাতিলো, তেখেতলোকক অনুৰোধ কৰিলো, তেখেতে গৃহমন্ত্রী ডাঙরিয়াক স্বাগতম জনাইছে আৰু ইয়াতে আমাৰ সরকারিভাবে এখন সভা হ'ব। আমি ওচৰৰ পাজৰৰ সকলো মানুহৰ উক্ত মিটিংখনত যোগদান কৰিবলৈকে অনুৰোধ জনাইছো। চাওক, এইটো অসমৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ ঘটনা। মই মোৰ কাৰণেতো মই কওঁ, মই সৰুৰে পৰা বহুতবাৰ ইয়ালৈকে আহিছোঁ। আমি ইয়াত প্ৰত্যেক বছৰে মা দেউতাৰ লগত আগতে আহিছোঁ, সৰুতে মই পাছতো আহোঁ। আমি যেতিয়া ৰাস উৎসৱ, দৌল উৎসৱ হয় তাতো আহোঁ। গতিকে অসমীয়াৰ, প্ৰত্যেকগৰাকী অসমীয়াৰ হৃদয়ৰ স্থান হ'ল বৰদোৱা। আমাৰ অসমৰ ভগৱান গুৰু শংকৰদেৱৰ জন্মস্থান, প্ৰত্যেকজন অসমীয়াৰ হৃদয়ত থকা অনুষ্ঠান। কিন্তু এই অনুষ্ঠানটোৰ উত্তৰণৰ কাৰণে আগতে কোনোৱে কাম কৰা পৰিলক্ষিত নহ'ল। আজি এই স্থানত বহি, এই স্থানত থিয় হৈ মই ৰাজনৈতিক কথা বতৰা বা গালি গালাজ বা সমালোচনা কৰিব বিচৰা নাই, কিন্তু তথাপিতো কৈছোঁ, এই কামটো কোনে কৰিছে? বিজেপি দলৰ চৰকাৰখনে কৰিছে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিছে। আৰু অন্তকৰণৰে এই কামটোৰ কাম আৰম্ভ কৰিবলৈকে আহিব, হৃদয়ৰ পৰা এই কামটো আৰম্ভ কৰিবলৈকে আহিব দেশৰ গৃহমন্ত্ৰী ডাঙৰীয়াই। অত্যন্ত গুৰুত্বপূৰ্ণ কাম। মই বিজেপি দলৰ এজন কাৰ্যকৰ্তা হিচাপেতো গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ চৰকাৰখনে কৰিছে। গতিকে অসমৰ ৰাইজক মই এই মুহূৰ্তত, আমাক কৃতজ্ঞতাটো নালাগে, আমি কৃতজ্ঞতা বিচাৰিব পৰা হোৱাও নাই, আশীৰ্বাদ কৰক যাতে আমি আৰু কাম কৰিব পাৰোঁ।